ডুমডুমাত বিশাল সংকল্প সমাৰোহ। আজি ডুমডুমাত বিশাল সংকল্প সমাৰোহ অনুষ্ঠিত হয়। ডুমডুমাৰ ৰাইজ, আছু আৰু জাতীয় জনগোষ্ঠীয় সংগঠনসমূহৰ সহযোগত এই সংকল্প সমাৰোহ। নাগৰিকত্ব সংশোধনী আইন 2019 বাতিলৰ দাবীত এই সমাৰোহ। হেঁচাত, অমিত শ্বাহৰ হেঁচাত ইতিমধ্যে তেওঁলোকৰ ওচৰত আঁঠুলোৱা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু অসমৰ ধুৰন্ধৰ মহাপ্ৰতাপী কলাংগৰ ছাত্ৰ মন্ত্ৰী এজনে ইতিমধ্যে আঁঠুলৈ অসমৰ ৰাইজে নিবিচাৰা এই নাগৰিকত্ব সংশোধনী বিধেয়কটো নাগৰিকত্ব আইনলৈ ৰূপান্তৰিত কৰি অন্যায়ভাৱে জাপি দিয়া হৈ গ'ল। তাৰ পাছত এতিয়া এই কাক এই নাগৰিকত্ব সংশোধনী আইনখন বাতিল কৰিবৰ কাৰণে সৰ্বোচ্চ প্ৰকাৰে আমি আন্দোলন চলাই আছো। ন্যায়িকভাৱে আমি যুঁজ আৰম্ভ কৰিছোঁ। ন্যায়িকভাৱে যুঁজি আমি ন্যায়ালয়ৰ ওচৰত আমি আস্থা প্ৰকাশ কৰি এই সংগ্ৰামখন আমি আইনৰ জৰিয়তে আমি যুঁজা আৰম্ভ কৰিছোঁ। অহা 22 জানুৱাৰীত এই বিষয়ে আমি অৱগত হ'ম। উচ্চতম ন্যায়ালয়ে আমাক কি ন্যায় আমাক প্ৰদান কৰে আমি আশাবাদী হৈ আমি ৰৈ আছোঁ। কিন্তু আমাৰ মাজত উপস্থিত আছে আজি কিয় আমি আপোনাক খবৰ লগা হৈছে যে আপুনি আজি অসমৰ কাৰণে বিশ্বাস ঘাতক। আপুনি কিমান দমন ব্যৱস্থা ল'ব? বিভিন্ন ধৰণৰ দমন ব্যৱস্থা লৈছে, আন্দোলনকাৰীক গুলিয়াই মৰা হৈছে, আমাৰ ইণ্টাৰনেট কাটি পেলাই আমাক দ্বিতীয় শ্ৰেণীৰ নাগৰিক কৰা হৈছে ডুমডুমাৰ নিচানা ঠাইন। অসমৰ সমগ্ৰ ব্ৰহ্মপুত্ৰ উপত্যকাত অব্যাহত থকা নাগৰিকত্ব সংশোধনী আইন 2019 বাতিলৰ দাবীৰ সমান্তৰালভাৱে ডুমডুমাতো আজি বিশাল প্ৰতিবাদী সমাৰোহ অনুষ্ঠিত হয়। গীত, মাত, কবিতাৰে প্ৰতিবাদ জনাই আয়োজন কৰা এই সভাখনত বক্তা হিচাপে উপস্থিত থাকে আছুৰ উপসভাপতি চিত্ৰৰঞ্জন বসুমতাৰী, অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ সম্পাদক পলাশ চাংমাই, আছা তিনিচুকীয়া জিলাৰ উপসভাপতি সুৰেশ ভূমিজ, মৰাণ ছাত্ৰ সন্থাৰ উপসভাপতি দেৱেশ্বৰ মৰাণ, কবি বীৰেন্দ্ৰ হাজৰিকা আৰু জয়সূৰ্য বৰা। সভাখন আগ ধৰে দেৱেন ডেকা আৰু নাট্যশিল্পী ৰাজীৱ লোচন বৰাই। আজিৰ এই সমাৰোহখনৰ বাবে বন্ধ হৈ পৰিছে ডুমডুমাৰ দোকান পোহাৰ, যাত্ৰীবাহী বাহন তথা ব্যৱসায় বাণিজ্য। অসমৰ এজন জাতীয়তাবাদী মুখ্যমন্ত্ৰী হিচাপে, এজন সবল মুখ্যমন্ত্ৰী হিচাপে আপুনি দিল্লীৰ পৰা কওক যে সংবিধান প্ৰদত্ত অসম চুক্তিত লিপিবদ্ধ মতে 71 চনৰ পিছত অহা এজনো বিদেশীক কিন্তু অসমবাসীয়ে গ্ৰহণ কৰিব নিবিচাৰে আৰু মই অসমবাসীৰ লগত আছো। কিন্তু অতিকৈ লজ্জাৰ কথা, সভাখনলৈ ডুমডুমাৰ বিভিন্ন প্ৰান্তৰ পৰা শ শ জনতাৰ সোঁত বোৱা দেখিবলৈ পোৱা যায়। কাকপথাৰৰ পৰা মনোৰঞ্জন নেওক আৰু ডুমডুমাৰ পৰা সুৱেন ৰাজকাষ্ট, ৰিপৰ্ট অসম টুডে'।